কাইলৈ বিশ্ব পৰ্যটন দিবস পৰ্যটন দিবসৰ প্ৰাক্ষণত যুৱতী পৰ্যটকক অহালিন ব্যৱহাৰ নদীদ্বীপ মাজুলীত অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হল চেক গণৰাজ্যৰ যুৱতী হালমৰাত সংঘটিত হয় এই লজ্জাজনক ঘটনা পৰ্যটন দিবসৰ প্ৰাক্ষণত সংঘটিত সংস্কৃতিৰ পীঠস্থান হিচাপে বিশ্বখ্যাত পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু নদীদ্বীপ মাজুলীত সংঘটিত হল এই অপ্ৰীতিকৰ ঘটনা অকলশৰীয়া বিদেশী যুৱতী সন্মুখীন হল অশালীন ব্যৱহাৰৰ যি ঘটনাই লজ্জানত কৰিছে অতিথি পৰায়ণ হিচাপে পৰিচিত মাজুলীবাসী আমেৰিকাৰ চেক গণৰাজ্যৰ আন্না নামৰ যুৱতী পৰ্যটকগৰাকী আহিছিল হালমৰাৰ মৃৎশিল্প পৰিদৰ্শনৰ বাবে হালমৰালৈ যোৱাৰ ৰাস্তা ভুল হোৱাত মেৰাগড় যোগীবাৰী সমীপৰ অন্য এটা পথেৰে আগুৱাই যায় অকলশৰীয়া বিদেশী যুৱতীগৰাকী আৰু ইয়াৰ মাজতে যুৱতীগৰাকীক হাবি জংঘলেৰে ভৰা জনশূন্য স্থানত অশালীন ব্যৱহাৰ কৰে এটা লম্পটে ভীতিগ্ৰস্ত চেক গণৰাজ্যৰ যুৱতীগৰাকীয়ে সহায় বিচাৰি কাষ চাপিছে বনগাঁও আৰক্ষীৰ আৰক্ষীয়ে মেৰাগড় হালমৰা যোগীবাৰীৰ বহুকেইজন লোকক আনি সোধা পোছা অব্যাহত ৰাখিছে যদিও চিনাক্ত কৰিব পৰা নাই মূল অভিযুক্ত যুৱতীগৰাকীয়ে অপৰাধীৰ শাৰীৰিক গঠন আৰু চেহেৰাৰ বিৱৰণ দাঙি ধৰিছে আৰক্ষীক তেখেতে ৰাস্তাটো মিছ কৰি পেলাই এটা বেলেগ চাপৰি জেগালৈ গুচি আহিল সেই চাপৰি জেগাটোৰ মাজতে এই তেখেতৰ যিটো মানে কমপ্লেইন দিছে সেই কমপ্লেইনটো মানে এক্সিডেণ্টটো হ'ল একচুৱেল মানুহ ধৰিবৰ কাৰণে বা একচুৱেল মানুহজন চিনাক্ত কৰিবৰ কাৰণে আমাৰ মেৰাগড়ৰ পৰা আনিছে 11 জন যোগীগাঁৱৰ পৰা 7 জন আৰু বনগাঁৱৰ পৰা 2 জন মানুহ তেওঁলোকে আজি আমাৰ কমলাবাৰী থানালৈ লৈ আহিছে ইফালে এই সমগ্ৰ ঘটনা সংবাদ মাধ্যমৰ পৰা গোপনে ৰাখি গাপ দিবলৈ চেষ্টা কৰিছিল পৰ্যটকক সুৰক্ষা দিব নোৱাৰা জিলা প্ৰশাসন তথা আৰক্ষীয়ে পৰ্যটন দিৱসৰ প্ৰাক্ষণত পৰ্যটকক কৰা এনে অশালীন ব্যৱহাৰে সংস্কৃতিৰ পীঠস্থান নদীদ্বীপটোৰ গাত খান্দিছে কলংকৰ দাগ যাৰ বাবে লজ্জানত সমগ্ৰ মাজুলীবাসী সেয়েহে সকলোৰে দাবী অপৰাধীক কৰায়ত্ব কৰি উচিত শাস্তি বিহক উপস্থিত প্ৰশাসনে অন্যথা এনে কলংকৰ দাগ ভৱিষ্যতেও বহন কৰিব লগা হ'ব পাৰে মাজুলীবাসীয়ে মাজুলীৰ পৰা সঞ্জিত সম্বৰা News 18, অসম নৰ্থ ইষ্ট।